ম্যাট্রিক আর উচ্চতর মাধ্যমিক পরীক্ষাক লৈ নাই কোনো অনিশ্চয়তা। 15 জুলাইর পিছত ম্যাট্রিক আর উচ্চতর মাধ্যমিকৰ পৰীক্ষা অনুষ্ঠিত কৰিব পৰা যাব বুলি আশা প্ৰকাশ কৰে শিক্ষামন্ত্রী ডক্টৰ রণোজ বেগুৱে। আৰু হাইলাকান্দিৰ পৰা এই সন্দৰ্ভত অধিক জনাব আমাৰ সাংবাদিক নীলোৎপল দেৱে। নিশ্চিতভাৱে আমাৰ লগত ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰমেশ বেগুৰাঙৰী আছে। তেখেতৰ পৰা যি উচ্চতৰ মাধ্যমিক আৰু মেট্ৰিক পৰীক্ষাক লৈ যি অনিশ্চয়তা সৃষ্টি হৈছে তাকে লৈ আমি নতুনকৈ প্ৰশ্ন কৰিব বিচাৰিম। ছাৰ, কোৱা হৈছে সকলো ডিপেণ্ড কৰে এতিয়া পজিটিভিটি ৰেটৰ ওপৰত। আকৌ এটা অনিশ্চয়তা নেকি মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক? নহয়, অনিশ্চয়তা এইবাৰ আমি বিৰঞ্চ নিশ্চয়তাৰ দিশলৈ আমি গতি কৰিছোঁ। আমি গোটেই দিশ চালি জাৰি চাই এক প্ৰতিবেদন মাননীয় মুখ্যমন্ত্ৰীৰ হাতত দিছিলোঁ আৰু আমাৰ কাৰণে আমি এটা শেষ সুযোগ ল'ব বিচাৰিছোঁ। ইতিমধ্যে ক'ভিড ছিটুৱেশ্যনটোৰ যথেষ্ট উন্নতি ঘটিছে, সেইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে তেখেতে এটা সংকুচিত কথা ক'ব, যিটো বিষয় বা পদ্ধতিৰ কথা কৈছে। আমি 15 জুলাই তাৰ পাছতে পৰীক্ষা অনুষ্ঠিত কৰিব লাগিব আৰু আমি সকলো আশাবাদী আমাৰ পৰিস্থিতিৰ উন্নতি ঘটিব। আজিও মই বিভিন্ন জিলাৰ পৰিস্থিতি অনুধাৱন কৰিছোঁ, দেখিছোঁ পৰিস্থিতিটোৰ উন্নতি হৈছে আৰু যদি ঈশ্বৰে কৰে তাতকৈ যদি বেয়া পৰিস্থিতিৰ সৃষ্টি হয় তেতিয়াহ'লে এটা অন্য সিদ্ধান্ত তেতিয়া গ্ৰহণ কৰিব লাগিব। কিবা প্লেন বি আছে নেকি আপোনালোকৰ হাতত? যদি পজিটিভিটি ৰেট 2%ৰ ওপৰতে থাকে তেতিয়া কিবা প্লেন বি আছে নেকি? অঁ, তেতিয়াতো 2%ৰ ওপৰত থাকে তেতিয়া প্লেন বি নাই আৰু, তেতিয়া হয়তো আমি মানে অভূতপূৰ্ব পৰিস্থিতিৰ সৃষ্টি হ'ম, আমি হয়তো পৰীক্ষা পাতিব নোৱাৰিম। গতিকে আমাৰ প্লেন এটোৱে সফল হ'ব, অলপ আশ্বস্ত হৈ থাকক। মই গুৱাহাটীলৈ কালি গৈ আছোঁ আৰু আমি সকলোৱে আলোচনা কৰি আমি পৰহি মানে গোটেই কথাখিনি আমি সদৰি কৰিম। মুখ্যমন্ত্ৰীয়ে যেনেধৰণে কৈছে তেনেধৰণেই হ'ব কথাখিনি। যদি মেট্ৰিক পৰীক্ষা হয় তেন্তে এটা কথা আহিব যে ছ'চিয়েল ডিষ্টেন্স, সেই ক্ষেত্ৰত পৰীক্ষা কেন্দ্ৰসমূহ বৃদ্ধি কৰা হ'ব নেকি? নিশ্চিত হ'ব, নিশ্চিত হ'ব। ছ'চিয়েল ডিষ্টেন্স আমি মানি চলিবই লাগিব। বহুত কেন্দ্ৰ বাঢ়ি গৈছে। হয় হয়।